বিজ্ঞান প্রযুক্তিক প্রত্যাহ্বান নে উপহাস রঙিয়াত বেজৰ আঙুলিৰ ঠাৰত নাছিলে এটা সরকারি বিভাগৰ কর্মচারী মহিলা বেজে কৈ যোৱা মতেই নৈত উটি যোৱা শিশুৰ সন্ধান এছ ডি আৰ এফৰ এনে এক নাভূত নাচুৰ কাণ্ডই সংঘটিত হল রঙিয়াৰ ইউসুফ নগৰত দেওবাৰে বৰলিয়া নৈত গা ধুবলৈ যোৱা এটি সাত বছৰীয়া কন্যা শিশুক উটুৱাই নিছিল নৈৰ কোবাল সুতে ঢেকিয়াজুলিৰ পৰা ককাকৰ ঘৰলৈ অহা আকছাৰা বেগম নামৰ কন্যা শিশুটিয়ে আন দুটি শিশুৰ সৈতে সাঁতুৰি থাকোঁতেই উটি গৈছিল নৈত স্থানীয় লোক এছ ডি আৰ এফৰ ডুবাৰুৱে শিশুটিক বিচাৰি সন্ধান চলায়ো উলিয়াব নোৱাৰিলে কোনো সুংসূত্ৰ সেই শিশুটিকে উদ্ধাৰৰ বাবে আগবাঢ়ি আহিল এগৰাকী মহিলা বেজ আৰু মহিলা বেজে কৈ যোৱা অনুসৰিয়েই শিশুটিক বিচাৰি নৈত অভিযান চলালে এছ ডি আৰ এফৰ ডুবাৰুৱে চাওক এই দৃশ্য এখন দাপোনত মিঠাতেল সানি মহিলা বেজে মন্ত্ৰ মাতি বিচাৰিছে শিশুটিৰ সন্ধান দাপোনতে চকু ফুৰাই বেজে বিচাৰি পাইছে নৈৰ কত আছে শিশুটি আৰু সেইমতে এছ ডি আৰ এফৰ কৰ্মচাৰীক নিৰ্দেশ দিয়ে শিশুটিৰ সন্ধান চলাবলৈ এছ ডি আৰ এফৰ ডুবাৰুৱেও মহিলাগৰাকীয়ে দেখুওৱা স্থানতে বিচাৰিলে শিশুটিক মহিলা বেজৰ দাবী তেওঁ কোৱা মতেই বিচাৰিলে পোৱা যাব শিশুটিক মহিলা বেজৰ এই সমগ্ৰ কাণ্ডৰ সাক্ষী হৈ ৰল আৰক্ষীৰ লগতে শতাধিক লোক এইসকলৰ মাজৰ কোনো এজনে নকলে এয়া এক অন্ধবিশ্বাস মাথো বৰঞ্চ বেজালিৰ জৰিয়তে শিশুটিৰ সন্ধান পাব বুলিয়ে বিশ্বাস স্থানীয় একাংশৰ তুলা ৰাখি তেখেতে মানে আইনাত চাই আছে এটা এটা বাহৰ হাতীৰ মানে টেগ দিয়ে আছে ইয়াত বুজি থকা বুলি আমাক এতিয়া কি ক'ব আপুনি বিজ্ঞান প্ৰযুক্তিৰ দ্ৰুত বিকাশে পৃথিৱীখনক গোলকীয় গাঁৱলৈ পৰিণত কৰাৰ সময়ত আজি অন্ধবিশ্বাসৰ গ্ৰাসত এইখন ৰাজ্যৰ বহু লোক তাৰ উদাহৰণ ৰঙিয়াৰ নিৰুদ্দিষ্ট শিশু উদ্ধাৰৰ এই আজব কাণ্ড ৰঙিয়াৰ পৰা হানিফ আলী ডি ৱাই 265